এখন ব্যতিক্রম ছবি দর্শকসকলক দেখাবার কারণে চেষ্টা করিম আর এই ব্যতিক্রম ছবিখন এই যে যখন লোক আশ্রয় শিবিরত থাকিবলগিয়া হয়েছিল সেই আশ্রয় শিবিরত থাকা কণ কণ শিশুসকলক পৰিবহনৰ ব্যবস্থা গ্রহণ করা এটি বানপীড়িত আশ্রয় শিবির মই প্রথমতে সেই দৃশ্য দেখাইছো এই দৃশ্য হৈছে বুঢ়া লোকপ্রিয় বৰদলৈ হাইস্কুলত যিসমূহ শিবির আশ্রয় শিবির কৰিছিলে সরকারে দৰং জিলা প্রশাসনে কৰিছিলে আৰু সেই শিবিৰৰ মই কিছু দৃশ্যাংক দেখুৱাইছোঁ কণ কণ ছাত্ৰ ছাত্ৰীসকলক শিক্ষা গ্ৰহণত কোনো যাতে অসুবিধাৰ সন্মুখীন নহয় সেয়ে তেওঁলোকে এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যিকোনো মুহূৰ্ততে তেওঁলোকে এই ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দান দিবৰ কাৰণে এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আমি উল্লেখ কৰিছোঁ যে এই শিবিৰটোত প্ৰায় 300+ লোক আশ্রয় গ্রহণ করে আছে আর এই আশ্রয় শিবিরট কি কি সুবিধা উপলব্ধ হয়েছে বা কি কি সুবিধা সরকারের তরফের বা জেলা প্রশাসনের তরফের এই শিবিরট দিছে সেই মই দৃশ্য দর্শকসকলক দেখাবার কারণে চেষ্টা করিম আর মই কথা পাতিবর কারণে চেষ্টা করিম আশ্রয় শিবিরর যখন উদ্যোক্তা আছে সেই উদ্যোক্তাসকলের মই কিছু দৃশ্য দেখাই লোক কারণে চেষ্টা করিম কারণ তেওঁলোকৰ প্রচেষ্টাতে আসলতে এই কণ কণ ছাত্র ছাত্রীসকলক শিক্ষা দানের নিচিনা এটা ভাল কাম করবর কারণে তেওঁলোকে ব্যবস্থা গ্রহণ করেছে মই পুনে পুনে কথা পাতিবর কারণে চেষ্টা করিম পুনে আপনার ওসলে আইছো এই শিবিরট কিমান লোকে আশ্রয় গ্রহণ করে আছে আর এই লোকসকল কোরপরা অহা পোনপ্রথমে মানে প্রথম খবরক আমার এই নিউজ খবরটো প্রচার করার কারণে ধন্যবাদ জ্ঞাপন করছো আমি এই বুঢ়া লোকপ্রিয় বৰদলৈ উচ্চতম মাধ্যমিক বিদ্যালয় যেটু আমি এই বুঢ়া পঞ্চায়েত এলাকা ভিত্তিক শিবিরটা পাতিছিল তার বাবে আমি প্রথম খবরক ধন্যবাদ জ্ঞাপন করছো ইয়ার আমার প্রায় 300+ উপর আমার এই মানে এটি কি বলে কয় বানপীড়িত আমি আশ্রয় শিবির ব্যবস্থা করছো তারপর আমি লড়া ছোৱালীখিনিক আমি খোৱা লোৱাৰ ক্ষেত্ৰত এই মানে আমি ৰাতিপুৱাৰ ভাগত মানে কি দুবাৰ ৰাতিপুৱা এবাৰ চাহ চিৰা দুপৰীয়া ধৰা হ'ল ভাত ৰাতি সন্ধিয়াৰ ভাগত আকৌ চাহ ৰাতি ভাতৰ ব্যৱস্থা কৰিছোঁ এই এইখিনি বৰ্তমান আমাৰ চলি আছে কণ কণ ছাত্ৰ ছাত্ৰীসকলক যে পঢ়াৰ কাৰণে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিছে এইখিনি কোনে শিক্ষাদান দিছে আচলতে আমাৰ অঞ্চলৰ যিখিনি আমাৰ চৰকাৰীভাৱে শিক্ষি মানে চাকৰিয়াল শিক্ষকসকল আছে তেওঁলোকক আমি মাতি আনিছোঁ আৰু অৱসৰপ্ৰাপ্ত শিক্ষক কিছুমানক মাতি আনিছোঁ আনি আমি কৈছোঁ যে আপোনালোকে আমাক এই দৰিদ্ৰ শিশুসকলক মানে কি বানপীড়িত শিশুসকলক অলপ শিক্ষাদান কৰক যাতে তেওঁলোক শিক্ষাদান কৰক যাতে তেওঁলোকে এই পঢ়াৰ অধ্যয়নটো ঠিকে থাকে ৰাখিব পাৰে সেইটোৰ কাৰণে আমি এই প্ৰচেষ্টাটো হাতত লৈছোঁ নিশ্চয় নিজৰ ঘৰখন এৰি থৈ আহি কিছু লোকে অশান্তি ভোগ কৰিছে যদিও কণ কণ ছাত্ৰীসকলক এই ছাত্ৰ ছাত্ৰীসকলক এই ধৰণে শিক্ষাদান কৰাৰ লগে লগে এই যিসকল অভিভাৱক আছে এই অভিভাৱকসকলৰ মনত অলপ হ'লেও উৎসাহ যোগোৱা দেখিবলৈ পোৱা গৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ দৰং জিলা প্ৰশাসনে আপোনালোকক এই শিবিৰটো পৰিচালনাৰ ক্ষেত্ৰত কি কি সুবিধা গ্ৰহণ কৰিছে আমাক দৰং জিলা প্ৰশাসনে যিখিনি পাৰে যৎপৰচিত পাৰে এই যাতায়াতৰ যিটো ব্যৱস্থা একদম বেয়া অৱস্থা তাৰ মাজতো আমাক যিখিনি সহায় কৰিবলগীয়া তেওঁলোকে সুন্দৰভাৱে কৰিছে তাত আমাৰ কোনো অসুবিধা হোৱা নাই আমাৰ স্থানীয় বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশীয়ে ব্যক্তিগতভাৱেও আমাক যিখিনি পাৰে তেওঁৰ ফালৰ পৰা তেওঁ যিহেতু জানে চিপাজাৰ সমষ্টি কমপ্লিট বানৰ তলত গতিকে তেওঁ আমাৰ শিবিৰটো যথেষ্ট সহায় কৰিছে ইয়াত কোনো অসুবিধা হোৱা নাই আৰু আমাৰ স্থানীয় যুৱক হেৰাম্ব কলিতাই আমাক যি পোহৰৰ ব্যৱস্থা কৰি দিছে এই শিবিৰটো চলাৰ নামত অৰ্থাৎ আমাৰ ভৱেশ কলিতাৰ ভাগিন হেৰাম্ব কলিতাই ধুনীয়া এটা কাম কৰি দিছে সেইটোৰ কাৰণে তেওঁক আমি সলগ ল'বই লাগিব নহ'লে হয়তো আমাৰ এন্ধাৰত থাকিব লাগিলহেঁতেন আৰু আমাৰ বাপুজী বালিকাত যিটো শিবিৰ হৈছে সেই শিবিৰটোতো হেৰাম্ব কলিতাই ধুনীয়াকৈ পোহৰৰ ব্যৱস্থাটো কৰি দিছে নিশ্চয় আপোনাৰ ওচৰলৈ পুনৰ আহিম আপোনাৰ ওচৰলৈ গৈছোঁ যে জিলা প্ৰশাসনে এই শিবিৰটোত কি কি ব্যৱস্থা গ্ৰহণ কৰিছে পোহৰৰ ব্যৱস্থা কৰিছে নেকি বা স্বাস্থ্যৰ পৰীক্ষাৰ কাৰণে কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি বা খোৱা লোৱাত কিবা অসুবিধাৰ সন্মুখীন হৈছে নেকি ধন্যবাদ মই এইখিনিতে ক'ব বিচাৰিছোঁ যিমান আমাৰ জিলা প্ৰশাসনে আমাৰ শিশুসকলৰ কাৰণে যিখিনি স্বাস্থ্য মানে বৰ্তমান হানি হৈছে তাৰ কাৰণে প্ৰতিটো মুহূৰ্তত তেওঁলোকে খবৰ লৈ আছে আৰু তেওঁলোকৰ পাৰ্টি আহিছে পাৰ্টি আহি তেওঁলোকৰ ওপৰত মানে চিকিৎসা প্ৰদান কৰিছে লগে লগে ঔষধ পাতি তেওঁলোকে যোগান ধৰিছে মানে তাত কোনো এটা অসুবিধা হোৱা নাই এতিয়ালৈকে কোনো এজন মানে বেমাৰী হ'ব পৰা নাই ইয়াতে যিমানখিনি হাৰাশাস্তিত মানে ভুগি আছে ভুগি থকাৰ পিছ মুহূৰ্তত ঘৰত থাকিলে হয়তো বেছি হ'লহেঁতেন কিন্তু এতিয়া ইয়াতে মানে কি যথেষ্ট সুখত আছে বুলি আমি কণ কণ শিশুসকলক দুগ্ধপান কৰাৰ ক্ষেত্ৰত আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিছে
তেওঁলোকক আমি আছুতীয়াকৈ এটা ৰুমৰ ব্যৱস্থা কৰাইছোঁ। তেওঁলোকৰ যেতিয়া শিশুসকলে খাবৰ কাৰণে আৰম্ভ কৰে সেই মানে কান্দা কাটা কৰে তেতিয়া আমি এই ৰুমটোলৈকে লৈ আহোঁ। ৰুমটোলৈকে লৈ আহি আমি তেওঁলোকক মানে দুগ্ধপান কৰাবৰ কাৰণে দিয়াইছোঁ। শিশুসকলক দুগ্ধপান কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে, আই মাতৃসকলৰ কাৰণে বা বৃদ্ধসকলৰ কাৰণে বা পুৰুষসকলৰ কাৰণে আপোনালোকে আছুতীয়া কিবা ৰুমৰ ব্যৱস্থা কৰিছে নেকি? মহিলাসকলৰ কাৰণে আছুতীয়া ৰুম আছে আৰু পুৰুষসকলৰ কাৰণে আছুতীয়া ৰুম আছে। তেওঁলোকে প্ৰতিটো মুহূৰ্তত যাতে অসুবিধা নাপায় তাৰ কাৰণে আমি প্ৰতিটো মুহূৰ্তত তদাৰক কৰি আছোঁ। প্ৰধান সমস্যা হৈছে খোৱা পানী আৰু দ্বিতীয় সমস্যা হৈছে লেট্ৰিন বাথৰুমৰ। এই ব্যৱস্থাখিনি আপোনালোকে কেনেধৰণে কৰিছে? লেট্ৰিন বাথৰুমৰ কাৰণে আমাৰ এই স্কুলৰে যিকেইটা লেট্ৰিন আছে সেইকেইটা আমি তেওঁলোকক আমি জনাইছিলোঁ আৰু তেওঁলোকে আমাক খোলাই দিছে। লৈ আহোঁ ৰুমটোলৈকে লৈ আহি আমি তেওঁলোকক মানে দুগ্ধপান কৰাবৰ কাৰণে দিয়াইছোঁ। শিশুসকলক দুগ্ধপান কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে, আই মাতৃসকলৰ কাৰণে বা বৃদ্ধসকলৰ কাৰণে বা পুৰুষসকলৰ কাৰণে আপোনালোকে আছুতীয়া কিবা ৰুমৰ ব্যৱস্থা কৰিছে নেকি? মহিলাসকলৰ কাৰণে আছুতীয়া ৰুম আছে আৰু পুৰুষসকলৰ কাৰণে আছুতীয়া ৰুম আছে। তেওঁলোকে প্ৰতিটো মুহূৰ্তত যাতে অসুবিধা নাপায় তাৰ কাৰণে আমি প্ৰতিটো মুহূৰ্তত তদাৰক কৰি আছোঁ। প্ৰধান সমস্যা হৈছে খোৱা পানী আৰু দ্বিতীয় সমস্যা হৈছে লেট্ৰিন বাথৰুমৰ। এই ব্যৱস্থাখিনি আপোনালোকে কেনেধৰণে কৰিছে? লেট্ৰিন বাথৰুমৰ কাৰণে আমাৰ এই স্কুলৰে যিকেইটা লেট্ৰিন আছে সেইকেইটা আমি তেওঁলোকক আমি জনাইছিলোঁ আৰু তেওঁলোকে আমাক খোলাই দিছে আৰু তাত ব্যৱহাৰ কৰি আছোঁ আজি পৰ্যন্ত আৰু তাত কোনো এটা অসুবিধা পোৱা নাই। আৰু খোৱা পানীৰ কাৰণে আমি অসুবিধা পাইছিলোঁ প্ৰথম অৱস্থাতে, কিন্তু যেতিয়া PHC ডিপাৰ্টমেণ্টক আমি কথাটো জনাই দিলোঁ তেতিয়া লগে লগে আমাৰ এই বিধায়ক পৰমানন্দ ৰাজবংশীদেৱে লগে লগে ফোন কৰাই তেখেতসকলক যোগাযোগ কৰি ইয়াতে লৈ আহিছে আৰু খোৱা পানীৰ ব্যৱস্থা এতিয়া বহুত সুন্দৰ কৰাইছে। আৰু এইটোৱে আছিল দৰং জিলা প্ৰশাসনে স্থাপন কৰা বানপীড়িতৰ আশ্ৰয় শিবিৰ। আৰু এই আশ্ৰয় শিবিৰটোত কণ কণ ছাত্ৰ ছাত্ৰীৰ লগতে যিসকল লোকে এই আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছিলে সেইসকল লোকৰ কাৰণে সুন্দৰ ব্যৱস্থা গ্ৰহণ কৰা বুলি ইতিমধ্যে উদ্যোক্তাসকলে আমাক জনাইছে। আৰু স্থানীয় যুৱসকলৰ তৎপৰতাতে এই বান শিবিৰটো তেওঁলোকে ইয়াতে স্থাপন কৰিছিলে। লোকপ্ৰিয় গোপী বৰদলৈ যি বুঢ়া হাইস্কুলৰ এই তাতে এই শিবিৰটো স্থাপন কৰিছে। আৰু এইখিনিতে পুনৰ কৈছোঁ যে দৰং জিলা প্ৰশাসনে এটা সুশৃংখল পৰিৱেশত এই শিবিৰটো গ্ৰহণ কৰিছে আৰু কণ কণ ছাত্ৰ ছাত্ৰীয়ে পঢ়াৰ কাৰণে যাতে কোনো ধৰণৰ অসুবিধা